Moskar Swagotum Janaiso Punisa as a super prime 18 studio at Moigitashri, a proton to cover. John Mor Pisote, Parhan Matri, Hotekori, Putitole, Konya Hontano, Jamuguri Hator, Kerani Pamot, Hongkorito Hose, Nikristo, Borbor, Kokonato, Habisa, Kolpona Korisa, Pidhorne, Mohila Koraki, a Parhan Hidare, Nikristo, Borbor, Kanda, Hongkorito Korisa, Aroki, Atokoriso, Vituk, Anwara Katunok. তাত পুরেরে গাত খানি ললে প্রথমে আর তার পিছত পুটি থৈছিল কন্যা সন্তানটি কিহুটিক চিকিৎসালয়ত ভর্তি কৰোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা করে আনুয়ারা খাতুনৰ ঘৰ ইটাখুলাৰ বালিডুঙা স্বামীৰ লগত মনুমালিন্য কথাৰ বাবে দুমাহ ধৰি এক নম্বৰ ইটাখুলাৰ মাকৰ ঘৰত আছিল গৈ আনুয়ারা খাতুন আৰু ইটাখুলা নতুন প্ৰাথমিক চিকিৎসালয়ত সমীপতে সংঘটিত হৈছে এই ঘটনাটো ভয়ংকৰ ঘটনা জন্মৰ পিছতে পাহাৰ মাতৃয়ে হত্যা কৰিলে প্ৰথমে কন্যাক আৰু তাৰ পিছত পুতি ঠলে কন্যা সন্তানটিক ভয়ংকৰ ঘটনাটো জামুগুৰি হাতত সংঘটিত হৈছে জামুগুৰি হাতৰ কেৰানী পামত সংঘটিত হৈছে নিকৃষ্ট বৰবৰ কাণ্ড আৰক্ষী আটক কৰিছে অভিযুক্ত আনুৱাৰা খাতুনক আৰু কুৰেৰে প্ৰথমে গাত খানি লৈছিল তাৰ পিছত পুতি থৈছিল কন্যা সন্তানটি মহিলা গৰাকীক ইতিমধ্যে যেৰু হুদাপুছা আৰম্ভ হৈছে স্বামীৰ হৈতে মনুমালিন্য ঘটাৰ পিছতে Dumaturi, Act Number Itakula, Makar Kora Silgoi, Itakula Notun Pratomic Sikichala, Homipote Kotona. Got it, Paradis. I got Laura Solia Sennan. Laura, ever to Swali. Swali Harkanap Nutagole. My food is attack, Manhemu poisoned and a cataneca to Salianaka, Mabelacom cannot punish it. The poisoned a toy and a castle to man who did it to Namco man to Kuntu Manu. ধারাবাহিক বিতর্কৰ বাবে বিশ্ব মল্লযুঁজ ক্ষেত্ৰৰ পৰা নিলম্বিত হ'ল ভাৰতীয় মল্লযুঁজ ফেডাৰেচন আৰু UWWA অনিৰ্দিষ্ট কাললৈ স্থগিত ৰাখিছে ভাৰতৰ সদস্যপদ যৌন নিৰ্যাতনৰ অভিযোগত হাঙৰ খাই পৰিছিল ব্ৰিজভূষণ চৰণ সিংৰ নাম ব্ৰিজভূষণ চৰণ সিংৰ বিৰুদ্ধে ধারাবাহিক প্ৰতিবাদত নামিছিল মল্লযুঁজাৰুসকলে কেবাটাও বিতৰ্কত সোমাই পৰিছিল ভাৰতীয় মল্লযুঁজ ফেডাৰেচন আৰু তাৰ পিছত অবহেকত এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে ধারাবাহিক যিবোৰ বিতৰ্কৰ হৈতে হাঙৰ খাই পৰিছিল তাৰ বাবে বিশ্ব মল্লযুঁজ ক্ষেত্ৰৰ পৰা নিলম্বিত হৈছে ভাৰতীয় মল্লযুঁজ ফেডাৰেচন UWWA ইতিমধ্যে অনিৰ্দিষ্ট কাললৈ স্থগিত ৰাখিছে ৰেসলিং ফেডাৰেচন অফ ইণ্ডিয়াৰ সদস্য পদ যৌন নিৰ্যাতনৰ অভিযোগৰ পৰা নানানটা বিতৰ্কত হাঙৰ খাই পৰিছিল এই গোটেই ফেডাৰেচন আৰু বিশেষকৈ ফেডাৰেচনৰ মুৰব্বী ব্ৰিজভূষণ চৰণ সিংৰ নাম গুৱাহাটী মহানগৰী হেংৰাবাৰীত এটা লজ্জাজনক কাণ্ড পোহৰলৈ আহিছে ৰাজপথত উলংগ অৱস্থাত উদ্ধাৰ কৰা হ'ল এগৰাকী মাতাল যুৱতীক এজন লোকৰ সৈতে অনৈতিক কাৰ্যৰ অভিযোগ উত্থাপন হৈছে ৰাইজে হাতেলুতে আটক কৰিলে দুয়োকে আৰু অভিযুক্ত লোকজন পেছাত ই ৰিক্সা চালক বুলি জনা গৈছে আৰক্ষী আটক কৰিছে থানালৈ লৈ যোৱাৰ পিছত দুয়োকে এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে ব্যাপক সঞ্চলনৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰী হেংৰাবাৰীৰ এটা ঘটনা লজ্জাজনক কাণ্ড এটা সংঘটিত হৈছে ৰাজপথত উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছিল এগৰাকী মাতাল যুৱতী মাতাল হৈ থকা যুৱতী গৰাকীক ৰাজপথতে উদ্ধাৰ কৰা হৈছিল উলংগ অৱস্থাত বিবস্ত্র অৱস্থাত আৰু এজন লোকৰ সৈতে অনৈতিক কাৰ্যত লিপ্ত থকাৰ অভিযোগ উত্থাপন হৈছে ৰাইজে হাতেলুতে আটক কৰিছে দুয়োকে আৰু তাৰ পিছত আৰক্ষীক জনোৱা হয় অভিযুক্ত লোকজন পেছাত ই ৰিক্সা চালক আৰক্ষী আটক কৰিছে থানালৈ লৈ যায় দুয়োকে ঘটনাটোৰ পিছতে গোটেই অঞ্চলজুৰি ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে মহানগৰীত এই ধৰণৰ ঘটনা লজ্জাজনক কাণ্ড এজন লোকৰ সৈতে অনৈতিক কাৰ্যকলাপত লিপ্ত আছিল যুৱতীগৰাকী মাতাল অৱস্থাত যুৱতীগৰাকী আছিল বুলি জনা গৈছে আৰু যিজন যুৱক সেয়া লোকজন পেছাত এজন ই ৰিক্সা চালক বুলি জনা গৈছে আৰক্ষী আটক কৰিছে থানালৈ লৈ গৈছে দুয়োকে ইতিমধ্যে আৰু অনৈতিক কাৰ্যকলাপৰ অভিযোগ ৰাজপথত উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছিল যুৱতীগৰাকীক মাতাল অৱস্থাত যুৱতীগৰাকী আছিল বুলি জনা গৈছে আৰু তাৰ পিছতে স্থানীয় ৰাইজে হাতেলুতে প্ৰথমে গোটেই কাণ্ড পোহৰলৈ আনে আৰু তাৰ পিছতে আৰক্ষীক খবৰ দিয়া হয় আৰক্ষীক সমজাই দিয়া হৈছে আৰক্ষী ইতিমধ্যে থানালৈ লৈ গৈছে দুয়োকে আৰু এজন
নিচাসক্ত যুবকক কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হল গুৱাহাটী মহানগরীর পাঞ্জাবাড়ীত। পাঞ্জাবাড়ী রাজপথত চলাচল করা কেবাখনো বাহনের কেবাগৰাকীও পথচারী প্রহার করলে সেইজন যুবকে। তার পিছতে যুবকজনের মাতৃর অনুরোধত স্থানীয় রাইজে আটক করে বান্ধি থয় যুবকজনক। পরবর্তী সময়সোৱাত যুবকজনের মাতৃয়ে রাইজর সহযোগত সমীপতে থাকা চিকিৎসালয় লৈ যায় যুবকজনক। এই ঘটনা কেন্দ্র করে বহু সময়লৈ এটা যথেষ্ট উত্তপ্ত পরিস্থিতি এটার সৃষ্টি হয়ে থাকে। এগৰাকী যুবক যুবকজন নিচাসক্ত যুবক বলে জানা গেছে। নিচাসক্ত যুবকক কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হল মহানগরীর পাঞ্জাবাড়ীর ঘটনা। পাঞ্জাবাড়ীত রাজপথত চলাচল করা কেবাখনো বাহনের সঙ্গে কেবাগৰাকীও পথচারীক প্রহার করলে বাহনতো প্রহার করলে যুবকজনে। তার পিছতেই যুবকজনের মাতৃর অনুরোধত স্থানীয় রাইজে প্রথমে যুবকজনক আটক করে তারপর বান্ধি থয় যুবকজনক। আর পিছত পরবর্তী সময়সোৱাত যুবকজনের মাতৃয়ে রাইজর সহযোগত সমীপতে থাকা চিকিৎসালয় লৈ যায় যুবকজনক। মানুষজনে ধাক্কা মারি মানে স্কুটি এলার পেলাই দিল। পেলার পিছত মাজতে ইয়াতে ব্যাটারি রিক্সা একজনে আহি আছে, তাকো ধরি মারিল। মারার পিছত ইটা মানুষটা চাই আছে, চাই চার পিছত মাকে কান্দি আছে। আর কান্দার পিছত সবে ধরি মেলি মেডিকেল মানে নয় নয় মানুষ ধরার কারণে কান্দি আছে মাকে। মাকে কইছে কি মেন্টাল অকমান প্রবলেম আছে, তাকে বান্ধিছে। এটা তো ইমান হস্তমস্ত লড়াটুক তো ধরাটো সম্ভব নয়। ইমান হস্তমস্ত মানুষ ধরা সম্ভব নয় ন, তাকে ধরি সবে বান্ধি মেলি মেন্টাল মেডিকেলত লৈ। অনুর ছবিখনে আজুরিলে শ্রেষ্ঠ অসমীয়া ছবির রাষ্ট্রীয় বঁটা। বোম্বা রাইডলৈ আগবঢ়োৱা হৈছে শ্রেষ্ঠ মিসিং ছবির রাষ্ট্রীয় বঁটা। ঘোষণা করা হৈছে 69 সংখ্যক রাষ্ট্রীয় চলচ্চিত্র বঁটা। হাতীবন্ধুর বাবে কুলদা কুমার ভট্টাচার্যয় লাভ করেছে রাষ্ট্রীয় বঁটা। শ্রেষ্ঠত্বৰ সন্মান বুটলিছে তিৱা ছবি ফায়ার অন এজে। আর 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 লৈ শ্রেষ্ঠ ছবির বঁটা। রাষ্ট্রীয় একতার শ্রেষ্ঠ চলচ্চিত্র কাশ্মীর ফাইলস একথা গাঁও লৈ আগবঢ়োৱা হৈছে শ্রেষ্ঠ তথ্যচিত্র সন্মান। শের শাহলৈ জুরির বিশেষ বঁটা ঘোষণা করা হয়েছে। আলু অর্জুনলৈ শ্রেষ্ঠ অভিনেতার সন্মান। মনোজ ত্রিপাঠীয়ে লাভ করেছে শ্রেষ্ঠ সহ অভিনেতার সন্মান। শ্রেষ্ঠ মহিলা অভিনেত্রী আলিয়া ভট্ট আর কৃতি সেনন আর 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 পুষ্পালৈ দুইখান ছবিলৈ বা শ্রেষ্ঠ সংগীতের সন্মান। শ্রেয়া ঘোষাললৈ আগবঢ়োৱা হয়েছে শ্রেষ্ঠ মহিলা নেপথ্য কণ্ঠশিল্পীর বঁটা। কালা বৈরবে লাভ করেছে শ্রেষ্ঠ পুরুষ নেপথ্য কণ্ঠশিল্পীর বঁটা। এটা পুনৰবাৰ দীপলিনা ডেকা কণ্ঠশিল্পীগৰাকী হাঙৰ খাই পৰিছে। তেওঁক এটা অপদস্থ কৰা এটা ঘটনা সংঘটিত হৈছে। ছ'চিয়েল মিডিয়াত এইবাৰ অপদস্থ কৰা হৈছে কণ্ঠশিল্পী দীপলিনা ডেকাক। আৰু এই কথাখিনি স্পষ্টকৈ দীপলিনা ডেকাই উত্থাপন কৰিছে। একাংশ দুষ্ট প্রকৃতির লোকে কি ধরনের দীপলিনাক অপদস্থ করার চেষ্টা করেছে। দীপলিনার ফটো অশ্লীলভাবে বিকৃতি ঘটায় সোশ্যাল মিডিয়াত ভাইরাল করার পিছতে চরম অপমান বোধ করেছে কণ্ঠশিল্পীগৰাকীয়ে। শরীরত বিকৃত পোশাক পিন্ধাই কোনো যুবকে তেনেকুৱা ধরনের ফটোবোৰ মর্ফ করেছে। আলিঙ্গন করে থাকা এডিট কোনো যুবকর সঙ্গে আলিঙ্গন করে থাকা এডিট করে দিয়া তেনেকুৱা ফটো কিছু আপলোড করেছে। আর এই ধরনের কণ্ঠশিল্পীগৰাকীক হাৰাশাস্তি করেছে। আর এই গোটেই ঘটনাটোত চুপ বহি থকা নাই বা নিচুপ হয়ে থকা নাই দীপলিনা ডেকা। স্পষ্টকৈ এই কথাটো উত্থাপন কৰিছে। ইতিমধ্যে আৰক্ষীক জনাইছে আৰু এজন অনুপল দত্ত নামৰ যুৱক এজনক ইতিমধ্যে নগাঁৱৰ পৰা কৰাটক কৰা হৈছে। বিগত কিছুদিন ধৰি এই চক্ৰটোৱে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীক এইধৰণে হাৰাশাস্তি কৰি গৈছিল। ছ'চিয়েল মিডিয়াত এনে অপপ্ৰচাৰ চলোৱাৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ বাধ্য হ'ল দীপলিনা। আজি ফেচবুক লাইভত দীপলিনা এনে কাৰ্য কৰা লোকসকলক ধিক্কাৰ দিছে, লগতে নিজেও অপমান বোধ কৰা বুলি মন্তব্য কৰিছে। ইতিমধ্যে নিশ্চয় সকলোৱে গমেই পাইছে যে এটা অসামাজিক কামত লিপ্ত হৈ এজন যুৱক বৰ্তমান আটক হৈছে। আৰু আচলতে কি হয়, ধেমালি কৰা আৰু ধেমালিৰ এটা সীমা থাকে, সেই সীমাটো অতিক্ৰম কৰাৰ এটা সৰু পার্থক্য এটা থাকে। গতিকে সেই অতিক্রম করার কারণে আসলে আজি এনেকুৱা ধরনের আমি এটা খোঁজ লোলগিয়া বাধ্যত পড়ছো। আর মানে এগারী অসমিয়া হিসাবে আসলে লাজ লাগে কিছু কথাত, কারণ অসমিয়া সংস্কৃতি অসমিয়া রুচিবোধ এনেকুৱা কেতিয়াও নাছিলে, কাহানিও নাছিলে আর হবও নালাগে, এটা হয়েও থাকা না। তারে মাজতে কিছু কিছু লোকের বাবে আমার অসমিয়া সমাজখনত কিছু কিছু ঘটনা ঘটি আছে। হয়তো সেইটো কিহৰ কাৰণে হৈছে নাজানো, লেক অফ এডুকেশ্যন হওক, লেক অফ এৱেৰনেছ হওক। গতিকে
আচলতে আচলতে লাজ লাগিছে। বহুত সৰু সৰু ল'ৰা ছোৱালী বৰ্তমান লিপ্ত হৈছে কিছু এনেকুৱা ইলিগেল কামৰ লগত। মই ক'ব বিচাৰিছোঁ ৰিচেণ্টলি হোৱা ঘটনা এটাৰ বিষয়ে। সকলো ঠিকেই আছিলে, আজিকালি যিহেতু মিমৰ যুগ, মিম বনায় সেইটো চব ভালে লাগে, আমি এনজয় কৰোঁ, আমিও কিছু কিছু মিমছ থাকে আমিও এনজয় কৰোঁ, আমিও শ্বেয়াৰ কৰোঁ, ফৰৱাৰ্ড কৰোঁ, ভাল লাগে। কিন্তু যেতিয়া মহিলা এগৰাকীৰ প্ৰাইভেচি পাৰ্চনেলি এটেক কৰিব, সেইটো কোনো কাৰণত সহ্য নকৰিম আৰু কৰিবও নালাগে। সেইটো বিষয়ত আচলতে আলোচনা কৰিব বিচাৰিছিলোঁ। দুদিন আগতে 27 তাৰিখ নেকি, আজি কিমান তাৰিখ হ'ল, 22 তাৰিখে এখন ফটো সামাজিক মাধ্যমত এজন যুৱকে, আজিকালি যিহেতু AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যুগ, AI পদ্ধতি ইউজ কৰি পেলাই, তেওঁ ব্যৱহাৰ কৰি পেলাই মোৰ ফটোখন ফেক বনাই মোক চেমি নিউট কৰিছে, কৰি পেলাই এটা মিম তৈয়াৰ কৰিছিলে। তাৰে আগতে কেইবাটাও এনেকুৱা কাপোৰ, মেখেলা চাদৰ পিন্ধাইছে, শাড়ী পিন্ধাইছে, ঠিক আছে, সেইবিলাক আমিও সকলোৱে, মোৰ ফ্ৰেণ্ডছখিনিয়ে মোক ফৰৱাৰ্ড কৰিছে, ঠিক আছে, সেইখিনিলৈকে ঠিকে আছে। কিন্তু যেতিয়া পাৰ্চনেলি এটেক কৰিব, সেইটো আচলতে লিমিটটো ক্ৰছ কৰিলে যুৱকজনে। যুৱকজনৰ নামটো মই ল'ব বিচাৰিছোঁ, তেখেতৰ নামটো অনুপল দত্ত, যদি মই ভুল কোৱা নাই, আৰু এবাৰ চাই দিছোঁ মই। হয়নে? অঁ, নগাঁও ডিষ্ট্ৰিক্টৰ হয় তেখেত। হয়, তেখেত নগাঁও ডিষ্ট্ৰিক্টৰ, আৰু তেখেতক ইতিমধ্যে আটক কৰা হৈছে। মই এইখিনিতে ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম প্ৰশাসনক, আসাম পুলিচ, লগতে DIG ছাৰ পাৰ্থ সাৰথি মহন্ত ছাৰ, DG আমাৰ GP সিং ছাৰ, লগতে নগাঁও ডিষ্ট্ৰিক্টৰ ৰেচপেক্টেড SP নৱনীত মহন্ত, তেওঁলোকে মোক এই কেছত সহায় কৰিছে। আচলতে মই এইটো লাইভ এইকাৰণে কৰিছোঁ কাৰণ বহুতে মোক সুধি আছিলে যে বা আপুনি কিয় একো উত্তৰ দিয়া নাই, কিয় একো মাত মতা নাই। মই এটা সঠিক সময়ৰ বাবে ৰৈ আছিলোঁ। মই আৰু সেয়া ফেচবুক লাইভত আহি দীপলিনা ডেকাই গোটেইখিনি কথা বিৱৰি কৈছে যে কি ধৰণে তেওঁ হাৰাশাস্তিৰ সন্মুখীন হৈছে। ইতিমধ্যে এজন যুৱকক আটক কৰা হৈছে আৰু লগতে আৰু বহু কিছু খবৰ আমি লৈ আহি আছোঁ এটা বিৰতিৰ পিছত। এনেকৈ পৰে মাইথন ষ্টীল, এনেকৈ পৰে ধমকৈ। আপুনি চাই আছে ছুপাৰ প্ৰাইম 18। ধেমাজি বিস্ফোৰণৰ ঘটনাৰ সকলো অভিযুক্তক দোষমুক্ত ঘোষণা কৰিছে ন্যায়ালয়ে। আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰদান কৰিলে এই ৰায়। 2004 চনত স্বাধীনতা দিৱসৰ দিনা সংঘটিত হৈছিল সেই বিস্ফোৰণ, আৰু বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল শিশু মহিলাসহ 13 জন নিৰীহ লোকে। বিস্ফোৰণত গুৰুতৰভাৱে আহত হৈছিল শিশুসহ অৰ্ধ শতাধিক লোক। মহিলাসহ 13 জন নিরপরাধীর প্রাণ যার পিছতো আদালতের দৃষ্টি দুঃখমুক্ত অভিযুক্ত। গুৱাহাটী উচ্চ ন্যায়ালয়ে দুঃখমুক্ত করলে ধেমাজি বিস্ফোরণের 6 অভিযুক্ত। গুৱাহাটী উচ্চ ন্যায়ালয়ের রায়ত হতাশ শহীদর পরিয়াল। কিন্তু দুঃখ লাগিছে সেই 13টা প্রাণীর হত্যাকারী সকলক আজি তেওঁলোকে মুক্ত দিলে, মুক্তি দিলে, এইটো আমি বৰ সুখী হোৱা নাই আচলতে। তেওঁলোকে অনুতপ্ত হ'বলৈ হ'লে তেওঁলোকে নিশ্চয় পাপৰ প্ৰায়চিত্ত হ'ব লাগিছিল। আমাৰ মতে আমি দুখ কৰিছোঁ, এইটো হ'ব নালাগিছিল বুলি ভাবিছোঁ। মই ভাৰতৰ সংবিধানখনত সিটোৰ আজি ৰায় দিলে, সেই ৰায়টো আমাৰ
এই পৰিয়ালৰ বহুত ক্ষোভিত আৰু আস্থা নাইকিয়া হৈছে সংবিধানখনৰ। এইটো মানে প্ৰশাসনে যাক নেকি ঢুকিয়াই প্ৰস্তুত কৰিছিলে, এতিয়া আকৌ গৈতো মূৰকত নিৰ্ঢুকী বুলি প্ৰমাণ হোৱাটো বা মহাটো হৈছে। এইটো ক্ষেত্ৰতে মই এটা কথাই মোৰ মনত ভাঙি উঠে যেন এই ঘটনা 15 আগষ্টৰ দিনাখনৰ যিটো ঘটনাটো ঘটাই নাছিলে নেকি, এনেকৈয়ে মোৰ মনটো লাগি যায়। 2004 চনৰ 15 আগষ্টৰ সেই অভিহত দিন স্বাধীনতা দিবসৰ কাৰ্যসূচীত আলফাই সংস্থাপিত কৰা প্ৰচণ্ড বোমা বিস্ফোৰণত নিহত হৈছিল শিশু মহিলাসহ 13 জন লোক, আহত হৈছিল অৰ্ধশতাধিক। সেই জঘন্য বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লৈছিল আলফাই, কিন্তু তাৰ পিছতো তদন্তৰ নামত কেৱল শুই বহি কটালে অসম আৰক্ষীয়ে। আৰক্ষীৰ গাফিলতিৰ বাবেই অভিযুক্তৰ বিৰুদ্ধে উপযুক্ত প্ৰমাণ গোটাব নোৱাৰিলে অসম আৰক্ষীয়ে, আৰু প্ৰমাণ নোহোৱাৰ বাবে ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে দোষমুক্ত কৰিলে 6 অভিযুক্ত। 2004 যিটো 15 আগষ্ট যিটো বোম ব্লাষ্ট হৈছিল, তাত ধেমাজিৰ ছেচন জাজে 7 জন মানুহ কনভিকশ্যন দিছিল। তাৰে মুহি হেন্দিক, দীপাঞ্জলি বুঢ়াগোহাঁই, লীলা গগৈ, যতীন দুৱৰীক লাইফ ইমপ্ৰিজনমেণ্ট দিছিল, আৰু প্ৰশান্ত ভূঞা আৰু হেমেন গগৈক 4 বছৰ কনভিকশ্যন দিছিল আণ্ডাৰ ভেৰিয়াছ ছেকশ্যন অফ ল'। তো আজি গুৱাহাটী মহামান্য গুৱাহাটী হাইকোৰ্টে কেউ সকলোকে দোষমুক্ত ঘোষণা কৰিছে অনলি গ্ৰাউণ্ড অফ বেনিফিট অফ ডাউট। এইটো কোৱা নাই যে তেওঁলোক জড়িত নহয় বা কোনে, কিন্তু বেনিফিট অফ ডাউট দিছিল। 2004 চনৰ এই কাণ্ডৰ পিছত 2009 চনত আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই স্বীকাৰ কৰিছিল এই বিস্ফোৰণৰ দায়িত্ব, কিন্তু তাৰ পিছতো দোষী দোষমুক্ত হ'ল কেনেকৈ, এই প্ৰশ্ন নিহত শ্বহীদ গিৰি শইকীয়াৰ ভাতৃৰ। ইয়াৰ গাফিলতি মূলতে আমাৰ ধেমাজি জিলা প্ৰশাসনৰ আৰক্ষী বিষয়াসকলক আমি দোষ দিম, কাৰণ তেখেতলোকে আজি 15 বছৰে তদন্ত কৰাৰ পিছত নিম্ন আদালতে ৰায়দান প্ৰকাশ কৰিছিলে। ইয়াৰ পিছত আজি 19 বছৰৰ পিছত তেখেতসকলে কি এনে তদন্ত কৰিছিলে, কি এনে প্ৰতিবেদন দিছিলে, যাৰ কাৰণে আলফাসকলে নিজে যেতিয়া কৈছিলে যে আমি সেই ঘটনাটো সংঘটিত কৰিছিলোঁ, আমাৰ দোষ আছে, আমাক ক্ষমা কৰি দিব, এই কথা কোৱাৰ পিছতো আলফা সদস্যসকলে কেনেধৰণে আজি হাইকোৰ্টৰ পৰা খালাচ হ'ব পাৰিলে, এই ক্ষেত্ৰত কিন্তু আমি আৰক্ষী প্ৰশাসনক দোষাৰোপ কৰিম। ইফালে ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে দোষী সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিছিল 4 অভিযুক্ত ক্ৰমে দীপাঞ্জলি বুঢ়াগোহাঁই, মুহি সন্দিকৈ, যতীন দুৱৰী আৰু লীলা গগৈ। ইয়াৰ বিপৰীতে প্ৰশান্ত ভূঞা আৰু হেমেন গগৈক বিহিছিল 4 বছৰৰ সশ্ৰম কাৰাদণ্ড, কিন্তু এতিয়াৰে পৰা আদালতৰ চকুত এইসকল দোষমুক্ত। ভুক্তভোগী শ্বহীদৰ পৰিয়ালে এতিয়া সিদ্ধান্ত লৈছে উচ্চতম ন্যায়ালয়ৰ কাম চপাৰ। ইফালে ধেমাজি বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিও মানুহ মৰাৰ সময়ত মানৱতা পাহৰি যোৱা আলফাই এতিয়া আহ্বান জনাইছে অভিযুক্তক মানৱতাৰ দৃষ্টিভংগীৰে চোৱাৰ। এইটো কাৰণে আমি অনুশোচনা কৰা নাই, কাৰণ আমি এটা পৰিৱৰ্তন বিচাৰিছিলোঁ। যেতিয়া সশস্ত্ৰ বিদ্ৰোহ মানে বিদ্ৰোহ কৰিছিলোঁ, বিপ্লৱ কৰিছিলোঁ আমি, তেতিয়াহ'লে অস্ত্ৰ যেতিয়া য'ত জনজননী থাকিব তেতিয়াহ'লে তাত মৃত্যু তেজৰ নৈ ববই। মই ভাবোঁ এই ক্ষেত্ৰত বিচাৰ বিভাগে তেওঁলোকে উচিত বিচাৰে কৰিছে, কাৰণ যিদৰে তেওঁলোকৰ বিৰুদ্ধত যিটো অভিযোগ তদন্তকাৰীসকলে দিবলগীয়া হৈছিল সেইটো নিদিয়াৰ কাৰণে, তাত গাফিলতি থকাৰ কাৰণেই আজি তেওঁলোকে মুক্ত হৈছে। গতিকে মানৱতাৰ খাতিৰত পৰিয়ালকেইটাৰ প্ৰতি আমি কাটৰ অনুৰোধ জনাইছোঁ যে যিকেইজন দোষী সাব্যস্ত হৈছিল তেওঁলোকক যিহেতু আজি উচ্চ আদালতে খালাচ দিছে, গতিকে তেওঁলোকৰ প্ৰতি মানৱতাৰ খাতিৰত বিবেচনা কৰিবৰ বাবে তেওঁলোকৰ পৰিয়ালটোৰ প্ৰতি আমি কাটৰ অনুৰোধ। ইফালে 15 আগষ্টৰ ধেমাজি বিস্ফোৰণ পৰিকল্পিত ঘটনা নহয়, বৰং এটা দুৰ্ঘটনা আছিল বুলিহে দায় সৰা মন্তব্য কৰিলে আন এগৰাকী আলফা নেতা মৃণাল হাজৰিকাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়ৰ পিছত এতিয়া কেৱল ভুক্তভোগী পৰিয়ালেই নহয়, অসন্তুষ্ট হৈ পৰিছে ৰাজ্যৰ আন বহুতো। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁইৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
বুধবাৰে নিশাৰ পৰাই পাক সলাইছে ইন্দ্ৰাণী কাণ্ডৰ গোটেই তদন্তৰ চাকৰি বাবে যে ইন্দ্ৰাণী অনুৰাগক 4,00,000 টকা দিয়া বুলি দাবী কৰা এজন ভুক্তভোগীৰ এজাহাৰৰ পিছত কেঁচু খান্দোতে সাফল্যৰ উপক্ৰম হৈছে এতিয়া গোটেই কাণ্ডটো। আত্মহত্যাৰ পূৰ্বে অনুৰাগ চলিহালৈ ফোন কৰিছিল ইন্দ্ৰাণী তহবিলদাৰে। চাকৰিৰ নামত কোটি কোটি টকাৰ লেনদেন কৰাৰ পৰিণতিতে চৰম পথ ল'ব বুলি জনাই মুঠিয়ে মুঠিয়ে স্লিপিং টেবলেট গিলি চিৰনিদ্ৰাত ঢলি পৰিছিল ইন্দ্ৰাণী তহবিলদাৰ। আৰক্ষীয়ে দ্বিতীয়বাৰৰ বাবে 7 দিনৰ জিম্মাত লোৱাৰ পাছতে এই ভাষ্য অনুৰাগ চলিহাৰ। স্বাস্থ্য বিভাগৰ চাকৰিৰ বাবে অনুৰাগ চলিহা এণ্ড কোম্পানীয়ে 4,00,000 টকা হৰলুকি কৰাৰ অভিযোগত এগৰাকী ভুক্তভোগীয়ে চান্দমাৰী থানাত দাখিল কৰিছে এজাহাৰ। তাৰ পাছতে বাধ্য হৈ চাকৰিৰ নামত যুৱক যুৱতীৰ পৰা 3,00,000 টকা লোৱাৰ কথাও স্বীকাৰ কৰিছে অনুৰাগে। 3,00,000 টকাৰ 50,000 নিজলৈ ৰাখি 2,50,000 ওপৰ মহলক দিয়া বুলিও আৰক্ষীক ভাষ্য ধৃত অনুৰাগ চলিহাৰ। অনুৰাগে উল্লেখ কৰা ওপৰ মহল কোন, চাকৰিৰ নামত কোনে কোনে পাইছিল ধনৰ ভাগ, এই প্ৰশ্নই তোলপাৰ লগাইছে আৰক্ষীৰ লগতে বিজেপি কাৰ্যকৰ্তাৰ মাজত। চান্দমাৰী আৰক্ষীয়ে নুনমাটিৰ আনন্দ নগৰত থকা অনুৰাগ চলিহাৰ ভাড়াঘৰৰ পৰা জব্দ কৰা ডমে ডমে এডমিট কাৰ্ডেও প্ৰমাণ কৰিছে চৰকাৰী চাকৰিৰ নামত টকাৰ লেনদেন চলাৰ কথা। বিজেপি নেতা অনুৰাগ চলিহাৰ দৰে আৰ এছ এছ নেতাৰ ভাতৃ অসীম চক্ৰৱৰ্তীৰ নলবাৰীৰ ঘৰৰ পৰাও আৰক্ষীয়ে জব্দ কৰিছে চাকৰি প্ৰাৰ্থীৰ নথি পত্ৰ। এইজন অসীম চক্ৰৱৰ্তীৰ হৈ অনুৰাগ চলিহাৰ পৰা 22,00,000 টকা নিবলৈ আহোঁতেই হত্যাৰ ভাবুকি দি আইফোন কাঢ়ি নিছিল অভিমন্যু দাসে। দাবী ধমকি দি অনুৰাগৰ পৰা আইফোন কাঢ়ি নিয়া দলটোত আছিল নলবাৰীৰ বিজেপি নেতা ৰেখান্ত দাস আৰু কুলদীপ দাস। গুণ্ডা অভিমন্যুৱে কাঢ়ি নিয়া আইফোনত ওলোৱা গোপন ফটো ভাইৰেল হৈ পৰিছিল বহু বিজেপি নেতা কৰ্মীৰ মাজত। মোবাইলে মোবাইলে অনুৰাগ ইন্দ্ৰাণীৰ ফটো পঠোৱাৰ অভিযোগত ইতিমধ্যে হাজোতবাসী হৈছে জীৱন ডেকা। চান্দমাৰী থানাত হাজিৰা দিব লগা হৈছে একাধিক বিজেপি নেতাই। কিন্তু তাৰ পাছতো বুধবাৰৰ ঘটনাৱলীয়ে নতুন পাক দিছে ইন্দ্ৰাণী কাণ্ডত। চাকৰিৰ বজাৰত এজন যুৱক কিংবা যুৱতীৰ পৰা লোৱা 3,00,000 টকাৰ 2,50,000 টকা দিব লগা হোৱা ওপৰ মহলৰ পৰিচয় জানিবলৈ উৎসুক হৈ আছে ৰাজ্যবাসী। পাছে প্ৰশ্ন হয়, সঠিক তদন্তৰ অন্তত মহানগৰ আৰক্ষীয়ে পোহৰলৈ আনিব পাৰিবনে চাকৰিৰ বিনিময়ত ধনৰ ভাগ পোৱা ওপৰ মহলাৰ নাম? ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এইখিনিতে পুনৰ চাই লওঁ আহোঁ কি আছে সংবাদ শিৰোনামত।